নমস্কাৰ বন্ধু বান্ধৱীসকল, বাস্তৱ এডুকেশ্যনৰ নতুন এটা ভিডিঅ'লৈ মই পুনৰবাৰ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকৰ সহাৰি পাই মই খুবেই আনন্দিত আৰু সেই আনন্দতে দিনটো দুই তিনিটা ভিডিঅ' দিবলৈ চেষ্টা কৰিছোঁ টেট ৰিলেটেড আৰু এ ডি আৰ ৰিক্ৰুইটমেণ্ট সন্দৰ্ভত। বন্ধু বান্ধৱীসকল, মই প্ৰথমে জনাব বিচাৰিছোঁ যে কিছুমানে কৰা সমালোচনাৰ প্ৰশ্নৰ উত্তৰ দিব বিচাৰিছোঁ যে 100% হয়। বন্ধু বান্ধৱীসকল, আপোনালোকে ঠিকে অনুধাৱন কৰিছে যে 100% ভিডিঅ'টোত কমপ্লিট হোৱা নাই। টেটৰ 80% ধৰা হৈছে, হায়াৰ ছেকেণ্ডেৰী 5% ধৰা আছে আৰু ডি এল এডৰ 10% ইজ ইকুৱেল টু 95% হৈছে। বন্ধু বান্ধৱীসকল, তাৰ আগতে এটা কথা কওঁ যে যোৱাবাৰৰ যিটো নিযুক্তি প্ৰক্ৰিয়া আছিলে সেই নিযুক্তি প্ৰক্ৰিয়াৰ মতেহে মই এবাৰ পাৰ্চেণ্টেজটো উলিয়াই দিছিলোঁ যে যোৱাবাৰ কেনেদৰে কিমানখিনি পাৰ্চেণ্টেজনো এবাৰ নীতিমতে হ'লহেঁতেন। বন্ধু বান্ধৱীসকল, চাওক, চৰকাৰে 95%ৰ বিষয়ে কৈছে, 100%ৰ বিষয়ে এতিয়ালৈকে কোৱা নাই বা ঘোষণা কৰা নাই। তেখেতলোকে কৈছে যে এবাৰ টেটৰ পৰা এল পিৰ ক্ষেত্ৰত 80% ধৰা হ'ব, 5% হায়াৰ ছেকেণ্ডেৰী পৰা হ'ব আৰু 10% ডি এল এডৰ পৰা ধৰিব, আৰু 5% ধৰিম বা 100% কমপ্লিট কৰিম সেইবুলি কোনো ধৰণৰ ভিডিঅ' তথা কোনো ধৰণৰ প্ৰচাৰ মাধ্যমৰ আগত অৱগত কৰা নাই। গতিকে মই নিজ ইচ্ছা অনুসৰি 5% কৈ পিনে আপোনালোকক 100% কেনেকৈ কৰি দিওঁ? চৰকাৰে যিমতে কৈ আছে এতিয়ালৈকে সেইখিনি মতেইতো মই আপোনালোকক জনাব লাগিবতো। এইটো চেনেল হৈছে বাস্তৱ এডুকেশ্যন, মানে বাস্তৱ মানে হৈছে সম্পূৰ্ণ সত্য তথা সম্পূৰ্ণ ভৰসাদায়ক চেনেল। গতিকে এনে এটা চেনেলত মইনো মিছা মাতি পিনে 100% কৰি আপোনালোকৰ আগত কেনেদৰে ভিডিঅ' উপস্থাপন কৰি ভিউজ ল'ম? গতিকে বন্ধু বান্ধৱীসকল, চৰকাৰে 95%ৰ কথা এতিয়ালৈকে অৱগত কৰি আছে, গতিকে মই 95%ৰ ওপৰতেই আপোনালোকৰ ভিডিঅ' বনাই আছোঁ। ইয়াত কোনো মই নিজে ৰং সানি মছলা সানিবলৈ বিচৰা নাই। গতিকে আপোনালোকে কথাটো ভালদৰে বুজি লওক যে চৰকাৰে এতিয়ালৈকে 95%ৰ কথাই কৈ আছে আৰু 5% যদি আনে, 100% যদি কমপ্লিট কৰিব বিচাৰে, সেইটো যদিহে চৰকাৰে যিদিনাখনেই ঘোষণা কৰিব সেইদিনাখনেই মই সেইমতে উপস্থাপন আপোনালোকৰ আগত কৰিম। এতিয়া আহোঁ আটাইতকৈ ডাঙৰ কথাটোলৈ। আপোনালোকে ভাবিছে যে শিক্ষকৰ কৰ্মচাৰীৰ পদ একেবাৰে নগণ্য হৈ গৈ আছে আৰু কৰ্মচাৰীৰ পদ একেবাৰে খালী হোৱা সম্ভাৱনা নাই, কিন্তু সেইটো এটা ৰং ইনফৰ্মেশ্যন। আজি মই আপোনালোকক আলোচনা কৰিম যে এইবাৰ নিযুক্তি প্ৰক্ৰিয়াত নহ'লেও আপোনালোকে খুব কম সময়ৰ ভিতৰতে বহুত সংখ্যক পদ খালী হ'বলৈ গৈ আছে। বন্ধু বান্ধৱীসকল, আপোনালোকৰ আগত আপোনালোকে হয়তো ভালদৰে চিনি নাপায় এটা এপছৰ কথা কৈছোঁ, যিটো এপছৰ নাম আছে শিক্ষা সেতু এপছ। আৰু যি মন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰা অনুসৰি শিক্ষা সেতু এপৰ মুখ্য উদ্দেশ্য আছে কেইটামান, আৰু সেই উদ্দেশ্যটো মই ভিডিঅ'ৰ একেবাৰে শেষত দিছোঁ। সেই আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, একেবাৰে একদম ভাল ভাল কথা কেইটামান কৈ আছোঁ, বুজি পাইছে ন? চাওক, শিক্ষা সেতু এপ বুলি এটা এপছ আছে। আপোনালোকে যেতিয়া শিক্ষক নিযুক্তি হ'ব সেই এপছত আপোনালোকে প্ৰত্যেক দিনাখন আগৰ নিচিনা নহয়, আজিকালি শিক্ষা সেতু এপত এটেণ্ডেঞ্চ দি যাব লাগিব, ঠিক আছে? আৰু সেইটো এই ব্যৱস্থা কৰিছে একমাত্ৰ আপোনালোকৰ সুবিধাৰ কাৰণে যিসকলে এতিয়ালৈকে চাকৰি পোৱা নাই। আৰু ইয়াৰ জৰিয়তে চৰকাৰে এইটো জানিব বিচাৰিছে অসমত টোটেলি শিক্ষকৰ পদ কিমান খালী হৈ আছে। বহুত ভাল সিদ্ধান্ত লৈছে চৰকাৰে। এই এপছটোৰ জৰিয়তে কি হৈছে, পটককৈ গম পাই যাব, যে ছেকেণ্ডত গম পাই যাব বা তুমিও গম পাই যাবা যে অসমত কিমান শিক্ষকৰ পদ খালী হৈ আছে। মই এতিয়া তোমাৰ এই যে স্ক্ৰীণখন দেখি আছে এইখনলৈ মন গৈ থাকিব। ইয়াত আপোনালোকে দেখিছে নহয় টোটেল ষ্টুডেণ্ট, এইবোৰ এনৰলমেণ্ট নাম্বাৰ, এটেণ্ডেঞ্চ, এইখিনি আপোনালোকে যেতিয়া শিক্ষা সেতু এপত সোমাব, শিক্ষক হিচাপে কৰ্মনিয়োজিত হ'ব, তেতিয়া আপোনালোকে ভালদৰে বুজি পাব। মই আজি আপোনালোকক চিনাকি কৰাই দিব বিচাৰোঁ কেনেদৰে আৰু কিমান পোষ্ট খালী হৈছে। আপোনালোকে ভাবি আছে 2015 পোষ্ট খালী আছে, নহয় বন্ধু বান্ধৱীসকল, বহুত পোষ্ট অলৰেডি খালী হৈ আছে। আৰু এটা খবৰ, এইবাৰ যদি আপুনি নিযুক্তি নাপায়ো তেনেহ'লে আকৌ চিন্তা কৰিবলৈ কথা নাই। ইয়াত চাওকচোন, টিচাৰ ৰিটায়াৰমেণ্ট, এইটো চাওক, টিচাৰ ৰিটায়াৰমেণ্ট দিছে টু বি ৰিটায়াৰ্ড ইন নেক্সট টিম, 3 মাহৰ ভিতৰত 4,249 পদ খালী হ'ব। বন্ধু বান্ধৱীসকল, বহুত ভাল খবৰ। আপোনালোকে ভাবিছে টিচাৰ পদ খালীয়ে নাই, কিন্তু সেইটো ভুল ইনফৰ্মেশ্যন। চাওক, 3 মাহৰ ভিতৰত খালী হ'ব 4,249 আৰু 6 মাহৰ ভিতৰত খালী হ'ব 7,426 আৰু 12 মাহৰ ভিতৰত খালী হ'ব 10,547 আৰু 24 মাহৰ ভিতৰত খালী হ'ব 20,000। মানে প্ৰত্যেক ছমাহৰ মূৰে মূৰে পোষ্ট খালী হৈ গৈ থাকিব 3-4 হাজাৰ, আৰু প্ৰত্যেক ছমাহৰ মূৰে মূৰে চৰকাৰে যদি ভাবে তেনেহ'লে 4,000 পোষ্ট দিবলৈ চেষ্টা কৰিব পাৰে বা দিব বিচাৰিলে দিবই পাৰিব। গতিকে আপোনালোকে এইটো নিশ্চিন্ত থাকক যে অসমত শিক্ষকৰ পদ বহুত খালী হৈ গৈ থাকিব আৰু প্ৰত্যেক বছৰে চৰকাৰে কোৱা অনুসৰি প্ৰত্যেক বছৰে টেট অনুষ্ঠিত কৰিম আৰু নিযুক্তি দিম। এই এপছটোৰ ভৰসাৰ ওপৰতে কথাখিনি কৈছিলে। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকক বেছি কথা নকওঁ, হিমন্ত যে এইখিনি কথা যে সত্য সেইটো কথা শুনি লওক আপোনালোকে নিজ মুখে। ফলস্বৰূপে আমি যিবিলাক ইৰেগুলাৰ
students সেখিনি আমি সিলেক্ট কৰিব পাৰিম অহা 3 তাৰিখৰ পৰা দি আমাৰ বিদ্যালয় সমূহ পাঠদান হ'ব তাত শিক্ষক শিক্ষয়িত্ৰী সকলৰ অ্যাটেনডেন্স বা উপস্থিতি শিক্ষা ক্ষেত্ৰৰ জৰিয়তে এটো আমি বাধ্যতামূলক কৰিছো ইয়াৰ জৰিয়তে যেনেকে আমি অনিয়মীয়া ছাত্ৰ-ছাত্ৰী সকল সিলেক্ট কৰিব পাৰিম তেনেকে আমি অনিয়মীয়া শিক্ষক শিক্ষয়িত্ৰী সকলকো আমি সিলেক্ট কৰিব পাৰিম আৰু সিলেক্ট কৰি আমি সুধৰণীমূলক ব্যৱস্থা আমি গ্ৰহণ কৰিব পাৰিম এতিয়া কোনখন বিদ্যালয়ৰ পৰা অপহৰণ ল'ব সেইটো আমি শিক্ষা হেতু এপৰ পৰা আমি গম পাই থাকিম আৰু তেখেতকো আমি এলাৰ্ট কৰি দিম যে আপোনাৰ পেঞ্চনৰ কাগজ পাতি কাগজ পত্ৰসমূহ আপুনি সাজু কৰক কাৰণ অমুক তাৰিখত আপোনাৰ অৱসৰৰ দিন আহি আছে লগে লগে আমি আগতীয়াকে ব্যৱস্থা গ্ৰহণ কৰিব পাৰিম যে অহা 3-4 মাহৰ ভিতৰত এই পদটো খালী হৈ যাব গতিকে তাৰ নিযুক্তিৰ প্ৰক্ৰিয়াটো আমি যাতে আগতীয়াকে আৰম্ভ কৰিব পাৰোঁ নামখিনি পঠাই দিয়ে যে এইখিনি ছাত্ৰ ছাত্ৰী আমাৰ বিদ্যালয়